মাৰাথন নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শোণিতপুৰ যোৰহাট সমষ্টিত প্ৰচাৰ মুখ্যমন্ত্ৰীৰ ৰঞ্জিত দত্ত তপন গগৈৰ হৈ চলালে প্ৰচাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ অন্ত পৰাৰ পূৰ্বে আজি তিনিখনকৈ প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰথমে মুখ্যমন্ত্ৰীগৰাকীয়ে অংশগ্ৰহণ কৰে বিহালীৰ ব্ৰহ্মজান চাহ বাগিচাত এখন নিৰ্বাচনী সভাত শোণিতপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ প্ৰচাৰ চলায় মুখ্যমন্ত্ৰীগৰাকীয়ে ব্ৰহ্মজানত মুখ্যমন্ত্ৰীৰ বিস্ফোৰণ প্ৰেমলাল গঞ্জুৱে এইবাৰহে কংগ্ৰেছত ভোট দিব পূৰ্বে কংগ্ৰেছত থাকি বিজেপিক সহায় কৰি আহিছিল গঞ্জুৱে আপোনালোকেতো জানেই আজি আমাৰ ইয়াতে বিহালীতে কংগ্ৰেছৰ কেণ্ডিডেট আছে কংগ্ৰেছ দলৰ অৱস্থা কেনেকুৱা এটা যি প্ৰেমলাল গঞ্জু কেণ্ডিডেট উঠিছে সদায়তো ৰঞ্জিত দাকে সহায় কৰি আছিল প্ৰত্যেকবাৰে ৰঞ্জিত দাক ভিতৰতো খুজি এইবাৰ বাকীকেইজনে সহায় কৰিছে বাকীকেইজনে যেনিবা বিজেপিত যোগদান কৰি দিছে এওঁ আণ্ডাৰগ্ৰাউণ্ড আছিলে সকলোতে সহায় কৰিছে চাওক কংগ্ৰেছ আছিল নামত ভোট দিছিল বিজেপি এইবাৰ প্ৰথমবাৰ তেওঁ কংগ্ৰেছক ভোট দিছে ইয়াৰ পাছতেই যোৰহাটৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ প্ৰচাৰ চলাবলৈ মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈ গৈ মাজুলীৰ জেংৰাই মুখত জেংৰাইমুখ তিনিআলিৰ পৰা এক বিশাল ৰোড শ্ব কৰি জেংৰাইমুখ ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্পত উপস্থিত হৈ গৈ মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা বিশ সহস্ৰাধিক ৰাইজৰ উপস্থিতিত এক বিশাল জনসভাত ভাষণ দি 19 এপ্ৰিলত পদুম ফুলৰ চিনত ভোট দি তপন কুমাৰ গগৈক বিপুল ভোটেৰে জয়ী কৰোৱাৰ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে মাজুলীত স্থাপন হ'ব মেডিকেল কলেজ মাজুলীবাসীক মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি 2025 চনৰ ভিতৰত স্থাপন হ'ব মেডিকেল কলেজৰ আধাৰশিলা বৰপমৰ পৰা ঘুনাহুটিলৈকে আন এখন পকী দলঙৰো প্ৰতিশ্ৰুতি ইমান ডাঙৰ মিটিং মাজুলীৰ আগতে কেতিয়াও হোৱা নাছিল হৈছিল নেকি কেতিয়াবা আগত আজি সমগ্ৰ মাজুলীৰ পৰিয়ালৰ এজন নহয় এজন সদস্য হলেও ইয়াত আজিৰ সভাত উপস্থিত আছে মই মাজুলী ৰাইজক ক'ব খুজিছো যে মোৰ চৰকাৰৰ দিনতে মাজুলীত মই এখন মেডিকেল কলেজৰ নিৰ্মাণৰ কামো হাতত লওঁ মাজুলীত দুইপাৰে দলং হ'ব মাজুলীত মেডিকেল কলেজ হ'ব আৰু বৰভূমি আৰু ঘুনাখুটিৰ মাজতো দলং নিৰ্মাণ হ'ব তপন কুমাৰ গগৈৰ হৈ দুখনকৈ সভাত ভাগ ললে মুখ্যমন্ত্ৰীগৰাকীয়ে মাজুলীৰ জেংৰাইমুখৰ পাছতেই শিৱসাগৰত জাজি জামুগুৰি চাপৰি খেলপথাৰত দিনটোৰ তৃতীয়খন জনসভা সম্বোধন কৰে মুখ্যমন্ত্ৰীয়ে আমগুৰি সমষ্টিত বা লোকসভাৰ বিভিন্ন সমষ্টিত মই আগতেও কেম্পেইন কৰিছো আজি যিধৰণৰ সভা অনুষ্ঠিত হৈছে আগত কেতিয়াও হোৱা নাই প্ৰদীপ হাজৰিকা ডাঙৰীয়া আছে এ জি পিৰ আমাৰ বিজেপিৰ নেতাসকল আছে এটা মিত্ৰগোষ্ঠীৰ ডাঙৰ সভা এখন আজি আমগুৰিত অনুষ্ঠিত হ'ল মই সমূহ ৰাইজক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু বিজেপি প্ৰাৰ্থী তপন গগৈ ডাঙৰীয়া বহু লাখ ভোটত বিজয়ী হ'ব তাক মই আজি বিশ্বাস বুকুত বান্ধি প্ৰত্যয়েৰে সৈতে উভতিছো প্ৰচাৰ অভিযান আৰম্ভ হোৱাৰ পৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰথম পৰ্যায়ৰ নিৰ্বাচন হ'ব লগা সমষ্টিকেইটাত 50খনৰো অধিক সভা আৰু ৰোড শ্ব' কৰিছে নিউজ ডেস্ক ৰিপৰ্ট এনবি নিউজ
এন বি নিউজ, সহজ সরল ভাষাত নবভারতৰ কথা।